বন্ধুসকল আজিৰ ভিডিঅ'টোত আমাৰ পাকঘৰত যি সামগ্ৰীসমূহ ব্যৱহাৰ কৰা হয় তাৰে ইংৰাজী নামসমূহ অসমীয়া অৰ্থহাৰতে লোৱা হৈছে চ' আৰু পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক আজিৰ প্ৰথম শব্দটো হ'ল কাঁহী ইংৰাজীত কোৱা হয় প্লেট ই হ'ল ডাঙৰ কাঁহী য'ত বিভিন্ন ধৰণৰ আইটেম একেলগে ছাৰ্ভ কৰা হয় ইংলিছত ইয়াক প্লেটাৰ বুলি জনা যায় মন কৰিব বন্ধুসকল প্লেটাৰত যিহেতু ডাবল টি আছে এই ডাবল টি থকা স্বত্বেও ইয়াৰ ছাউণ্ডটো প্লেটাৰ নহয় ইয়াৰ ছাউণ্ডটো হ'ব প্লেটাৰ চামুচ স্পুন কাটা চামুচ ফৰ্ক ইয়াক সাধাৰণতে মেগী চাওমিন আদি খোৱাৰ সময়ত ব্যৱহাৰ কৰা হয় ই হ'ল চাকনি ইংলিছত ইয়াৰ নাম হ'ল খেলেণ্ডাৰ চিফ্টাৰ আটা চালনি ইয়াকতো সকলোৱে চিনি পায় ই হ'ল ছুৰী ইংলিছত নাইফ ইয়াক আমি খুন্দনি বুলি কওঁ ইংলিছত কয় মৰ্টাৰ এণ্ড পেচেল ই হ'ল বেলনা ৰুটি বেলা পিৰাখন ইংলিছত ইয়াৰ নাম হ'ল ফেষ্ট্ৰিবোট ই হ'ল বেলনা মাৰি ইয়াৰ দ্বাৰা ৰুটি বেলা হয় ইংলিছত ইয়াক ৰ'লিং পিন বুলিও কোৱা হয় ৰ'লিং পিন ই হ'ল পিহনা গ্ৰেট গাজৰ মূলা আদি চেলাড বনাবৰ কাৰণে আমি ইয়াক ব্যৱহাৰ কৰোঁ গ্ৰেট আমি সাধাৰণতে আমাৰ ঘৰুৱা ভাষাত ইয়াক ফেটনি বুলি কওঁ কেক আদি বনাবৰ সময়ত আমি ইয়াৰ ব্যৱহাৰ কৰোঁ ইংলিছত ইয়াক whisk বুলি কয় whisk চাহ চেকনি টি ষ্ট্ৰেইন ই হ'ল ঘুটনি ছন ইয়াক সাধাৰণতে চেৰিয়েলজাতীয় বস্তু যেনে দালি ৰাজমা আদি গুড়া কৰিবৰ বাবে ইয়াৰ ব্যৱহাৰ কৰা হয় ইয়াক আমাৰ ঘৰুৱা ভাষাত খন্তি বুলি কয় ইংলিছত ইয়াক স্পেচুলা বুলি কয় স্পেচুলা ই হ'ল শিলপাতা অসমীয়াত ইয়াক শিলপাতা বুলি কয় ইংৰাজীত ইয়াক গ্ৰাইণ্ডষ্টন বুলি জনা যায় গ্ৰাইণ্ডষ্টন ই হ'ল কেৰাহী ইংলিছত ইয়াক কোৱা হয় ৱাক গাখীৰ লোৱা বাচন মিল্ক কেন ই হ'ল গ্লাছ ই হ'ল বাটি ইংলিছত বল চচপেন ইয়াক ব্ৰিটিছ ইংলিছত চচপেন বুলি কয় আৰু আমেৰিকান ইংলিছত পট বুলি কয় লেমন স্কুইজাৰ নেমু চেপি ৰস ওলোৱা এবিধ সঁজুলি লেমন স্কুইজাৰ অসমীয়াত হেতা ইংলিছত লেডল ই হ'ল স্কিমাৰ ইংৰাজীত ইয়াক স্কিমাৰ বুলি কয় ভাজা বস্তু পুৰি আদি বনাবৰ বাবে সাধাৰণতে ইয়াৰ ব্যৱহাৰ কৰা হয় স্কিমাৰ ই হ'ল ষ্টিল উল অসমীয়াত বাহনী ইংলিছত ব্ৰুম ই হ'ল ক্লিভাৰ মাংস আদি কটা ছুৰী ইয়াৰ নাম হ'ল লিড অসমীয়াত ঢাকনি ইংলিছত
lid, lid. E hol bakoli gusua suri. Ingrajit yak filler bulio janajai. Filler, filler. Sorota, nutcracker, nutcracker. Sahor ketli, teapot, teapot. E hol cup. Ohomiat yak piola bulio koi. English ot e cup namere janajato. Cup, cup. Iyar nam hol saucer, saucer, saucer. E hol pani garam kara ketli. English ot iyar nam hol kettle, kettle. Mon koribo kettle ot k e double t l e ase. Jehetu double t ase iyar sound to kettle nohoy. Yeah, sound to hobo kettle. Bahor khorahi, bamboo basket, bamboo basket. Matir soka, mud stove, mud stove, mud stove. And the last one is sapena, tongs, tongs. Video to jodi bhal lage share koribo, subscribe koribo, like koribo aru comment koribo. Bye bye.